निश्चयको आज महानवमी मैं बर्तमान उपस्थित आसू हावाजानर बरकालिका थानत पुवाए पुवाए मैं समग्र दृश्य देखा आसो प्रति बसर दरे बसरो बरकालिका थानत इतिम्य दुर्गा पूजार जी पूजा अर्चना इतिम्य आम देखा आसो समग्र दृश्य और इतिम्य बलि विधान पथारे श्री श्री बरकालिका थानत इतिम्य पुवा भगत अगणन भक्त भीड़ कर एनेदरे विगत बर्ष जीतु कोरोनार कारण पूजा अनुषित नहल कि सम्पूर्ण कोविड प्रोटोकल मानि इतिम्य पूजा अनुषित आमारगत पुरोहित आज मैं तेखेतर जानव विचार जो बरकालिका थान जी वैशिष्ट मैं जानव विचार कौन एन के स्थापित स्वर्गदेव चंद्र सिंह दिन इतना प्रतिष्ठा और इतना अगणन भक्त इतना पूजा सेवा कर शदिया कुंडिलनगर मेरापानी जोना बहुत भक्त इतना पूजा दिए और षष्ठी पर अष्टमी इतना पर्वर बेसि है সেই পূজাত আমাৰ ইয়াত ছাগ বলি পাৰ মুক্ত বলি আৰু হংস বলি মহিষ বলি হয় আৰু অগণন ভক্তই পুৱা ছয় বজাৰ পৰা দলডুপ হেণ্ডলডুপ কৰি ইয়াত নিজৰ নিজৰ গৃহৰ মংগলৰ উদ্দেশ্যে কৰি একোভাগ পূজা দিয়ে আৰু ইয়াৰ মহাত্ম আছে যি কামনা কৰে সেই কামনা সিদ্ধি হয় গতিকে মহি সিংহেই মহামায়ী চামুণ্ডেই মুণ্ডমালিনী আয়ুৱা আয়ুগং বিজয়ং দেহিং দেহিং নমস্তেম সেই ভক্তসকলে যি কামনা কৰে আৰু এওঁ মহাত্ৰয়ে সেই কামনা সিদ্ধি কৰে বুলি পৰম্পৰা পৰা চলি আছে আৰু সেইকাৰণে ইয়াত অগণন ভক্তই আহি পূজা পাৰ্বণ অৰ্চনা কৰে চলি আছে আর মূলত আর এজন ব্যক্তি আছে মতে আপনারা জানি বলছেন কখন আজ নবমী কি করব নবমী ইয়াত আমার পূজা তো ছটা বজা পায় আরম্ভ হয় আর অগণন ভক্ত আহে বিভিন্ন স্থানের পৰা তেওঁলোকৰ মনোবাঞ্ছা পূৰণৰ কাৰণে আর আমার পূজা শেষত হোম হব হোমৰ পিছত বলি বিধান হয় বলি বিধানৰ পিছত আমি সকলোৱে দেৱীৰ ওচৰত আশীষ লৈ ঘৰাঘৰি যায় ধন্যবাদ জানাইছো আর মূলত আর এগারী ভক্ত আছে মই জানিব বিচাৰিছো কৰ পৰা আহিছে আপুনি নমস্কার মই বামনগাঁও কলাবাৰী আমি প্রতি বছরে মা ওচৰলৈ আহোঁ আৰু নবমী পূজাত বিশেষকৈ এটা মানে বিশ্বাস আছে মানে আই ঠাণ্ডা হয় জিৰণি বুলি কয় সাধাৰণতে কাৰণ অষ্টমী পূজাত বহুত বলি বিধান হয় গতিকে আই উত্তেজিত হৈ থাকে নবমী পূজাত আই ক্ষান্ত হয় ক্ষান্ত হ'লে যেন যিটো বৰ দিয়ে সেইটো সব মানে ভক্তৰ মানে হৃদয়ত লাগি যায় বিশ্বাস কৰে তেওঁ যি কয় কাইলৈ আজি যেন সেইটোৱেই মানে আমাৰ সংকল্পটো সাধন হয় বুলি ভাবোঁ গতিকে নবমী পূজা ভাগক বেছি তাৎপৰ্য আছে বুলি মানে আমি ভাবা যায় গতিকে নবমী পূজালে বিশেষকৈ বেছিকৈ মানে যাত্ৰী আহে হয় এনেদৰে গহপুৰৰ হাওজানৰ বৰকালিকা থানৰ যি পৰিৱেশ আমি পুৱাৰ ভাগৰ পৰা দেখুৱাই আহিছোঁ
আৰু এনেদৰে গহপুৰত দুৰ্গা পূজাৰ নৱমীৰ দিনা আমি পোৱাভাগৰ দৃশ্য দেখুৱাই আছোঁ টাইমেটৰ দৰ্শকসকলক।